एक दो तीन এবার আইছে আমার এখন ফিল্ডৰ টপাৰ ৰিসিলং ই পাই 20 ফুট 21 ফুট মারে তো দেখিলে এটো 20 ফুট হেল্লো বন্ধুকল আপোনালোকক মোৰ এতে নতুন ভিডিঅ' লগে অকলকে স্বাগতম জনালো আৰু আগন্তক বাপতি আহুন ৰঙালী ভিউলৈ অকলকে উভেচ্ছা জনালো তো ভিডিঅ'টো আজি এনেকৈ ষ্টাৰ্ট কৰো কথাখিনি কৈ আছো তো আজি কথাটো হল মানে আমাৰ অসম পুলিচৰ বৰ্তমান এবি কমান্ডো বেটেলিয়ন ফৰ্সৰ কাৰণে যিখিনি আমাৰ অসমৰ বন্ধু বান্ধৱীয়ে এপ্লাই কৰিছে আৰু ইতিমধ্যে বহুত জেগাত ইণ্টাৰভিউ হৈও গৈছে আৰু বন্ধু বান্ধৱীসকলে প্ৰেক্টিচ আৰম্ভ কৰি দিছে তাৰ কাৰণে কামাণ্ডৰ কাৰণে বহুত প্ৰেক্টিচ কৰি আছে আৰু কষ্ট কৰিছে দিনক ৰাতি কৰি দিছে তাৰ কাৰণে আজি ইয়াৰ ওপৰতে ভিডিঅ'টো হ'ব তো আমাৰ অঞ্চলৰ যিখিনি বন্ধু বান্ধৱীয়ে মানে প্ৰেক্টিচ কৰি আছে কামাণ্ডৰ কাৰণে যথেষ্ট কষ্ট কৰি আছে এইখিনিক লৈ আজি ভিডিঅ'টো আগবঢ়াওঁ বুলি ভাবিলোঁ তো ভিডিঅ'টো আগলৈকে চাই থাকিব আৰু যদি কোনোবা নতুন আহিছে চেনেললৈ তেতিয়া চেনেলটোক সকলোৱে ছাবস্ক্ৰাইব কৰি দিব তো ভিডিঅ'টো চাই থাকিব আজি অকণ এক্সট্ৰা এটা টপিকৰ ওপৰত ভিডিঅ'টো বনাইছোঁ তো যিসকল আমাৰ কামাণ্ডো বন্ধু বান্ধৱীসকলে কষ্ট কৰি আছে এইসকলে যাতে ভিডিঅ'টো যদি চাইছে তেতিয়া শ্বেয়াৰ এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো ভিডিঅ'টো আগলৈকে চাই থাকিব আৰু ইয়াৰ ৰানিং প্ৰেক্টিচ আৰম্ভ কৰি দিলে তো প্ৰথম অৱস্থাত ৰানিংটোকে মেইনটেইন কৰিছে সেইটো কাৰণে টাইম লগোৱা হোৱা নাই তো ইণ্টাৰভিউ ওচৰলৈ টাইম লগাই ৰানিং প্ৰেক্টিচ আৰম্ভ কৰিব তো এইসকল বন্ধু বান্ধৱীয়ে বহুত কষ্ট কৰিছে তীখাপথাৰ ৰ'দতো তেওঁলোকে অত্যন্ত চোকা ৰ'দতো দৌৰি আছে আৰু বৰষুণ দিলেও বৰষুণত তিতি পুৰি এনেকৈ বৰষুণক নেওচি দৌৰি আছে তো এইসকল বন্ধু বান্ধৱীৰ কাৰণে লাইক এটাতো বন্তাহে দোষ আপোনালোকে গম পাইছে দৌৰোঁতে কিমান কষ্ট হয় দৌৰ প্ৰেক্টিচটো সহজ নহয় তো আমাৰ এই অঞ্চলৰ যিমানখিনি বন্ধু বান্ধৱীয়ে কামাণ্ডোৰ কাৰণে প্ৰেক্টিচ কৰি আছে দিনটোত কমেও তিনিবাৰ দৌৰিছে মানে প্ৰেক্টিচ কৰিছে বহুতেতো ৰাতি 9টা 10টাতো দৌৰিছে তো দৌৰটো সহজ নহয় প্ৰেক্টিচ কৰি যিসকল বন্ধু বান্ধৱীতে প্ৰেক্টিচ কৰিছে গম পাইছে চাগে তো যিসকল কামাণ্ডোৰ কাৰণে প্ৰেক্টিচ কৰি আছে বহুত কষ্ট কৰি আছে এইসকল বন্ধু বান্ধৱীয়ে যদি ভিডিঅ'টো চাইছে তেতিয়া লাইক এটা মাৰি দিব আৰু শ্বেয়াৰ কৰি দিব এই কষ্টৰ কাৰণে তো আপোনালোকৰ কষ্টখিনিকে মই যিমানটো পাৰোঁ দেখাবলৈ চেষ্টা কৰি আছোঁ তো এই কষ্টৰ কাৰণে তো এইটো হৈছে 400 মিটাৰ ট্ৰেক আৰু ইতিমধ্যে আপোনালোকে গম পাইছেই চাগে এই 400 মিটাৰকৈ ট্ৰেক দিয়া হ'ব আৰু 12 পাক দিয়া হ'ব মুঠতে তাৰ কাৰণে সময় নিৰ্ধাৰিত কৰা হৈছে 20 মিনিট আৰু 20 মিনিটৰ ভিতৰত আপোনালোকে 12 পাক সময় মানে 12 পাকত সোমাব লাগিব তেতিয়া আপোনালোকে কোৱালিফাই হ'ব তো এইটো হ'ল 400 মিটাৰ ট্ৰেক বহুত দূৰ এনেকৈ ঘূৰিব লাগিব তো বহুতে প্ৰেক্টিচ কৰি আছে আৰু আমাৰ এজন আহিছে কোবৰা কামাণ্ডো লভাৰ মানে কোবৰা কামাণ্ডো পূৰা যি জান লগাই চেষ্টা কৰি আছে কোবৰা কামাণ্ডোৰ কাৰণে তো বহুত কষ্ট কৰি আছে আৰু আৰু চোলাও কামাণ্ডোৱে লৈ লৈছে স্পৰ্টিং আৰু বহুত কষ্ট কৰি আছে কোবৰা কামাণ্ডোৰ কাৰণে তো আৰু কি ক'ম আৰু ক'বলৈ নাই আৰু এয়া বৰ্তমান ছোৱালীয়েও দৌৰা আৰম্ভ কৰি দিলে তো ছোৱালীয়ে দৌৰাটো চাই লওক তাৰপাছত গৈ আছোঁ লং জাম্পলৈ আৰু বৰ্তমান এতিয়া ছোৱালীয়ে লং জাম্প মাৰিব তো ছোৱালীও বহুত লং জাম্প মাৰিছে বহুত কষ্ট কৰি আছে তো প্ৰথমে ছোৱালীৰ লং জাম্প চাই লওঁ তাৰপাছত আকৌ ল'ৰাৰ লং জাম্প মৰালৈ যাম তো ল'ৰাই বহুত লং জাম্প মাৰিছে তো বহুতে এক্সিলেণ্ট মাৰি আছে বহুতে 20 ফুটলৈকে মাৰিছে তো প্ৰথমে চাই লওঁ আহক পাছত চাই আছোঁ তো বৰ্তমান ইয়াতে টায়াৰ লগাই মাৰিব 100 মিটাৰ আৰু প্ৰায় এখন ফিল্ডত মানে 100 মিটাৰ মাৰি আছে 10 ছেকেণ্ডমানত ই সোমাইছে 100 মিটাৰ আৰু টায়াৰ লগালে প্ৰায় 14 ছেকেণ্ড 15 ছেকেণ্ড তেনেকুৱা ওচৰা ওচৰি হৈছে তো আপোনালোকে গম পাইছেই এক্সট্ৰাকৈ আকৌ 100 মিটাৰ এটা মাৰিব লাগিব কামাণ্ডোৰ কাৰণে তো তাৰ এক্সিলেণ্ট টাইম হৈছে 10 ছেকেণ্ড আৰু কোৱালিফাই টাইম হৈছে 15 ছেকেণ্ড তো এতিয়া ই মাৰিব টায়াৰ লগাই তো কিমান টাইমত সোমাব আপোনালোকক টাইমটো দেখাই দিম মই ইফালে এজন কেমেৰা কৰি আছে তো চাই থাকিব 1 2 3
দুই তিনি বর্তমান লং জাম্প মারিবর কারণে জুজা চলাই আছে আর আপনাদের গম পাইছে লং জাম্প এক্সিলেন্ট মানে 17.5 তো এতিয়া লং জাম্প মারিব চাই থাকিব আপনাদের দেখাই আছো আর লং জাম্পর এই সিনটো হইছে 17 ফুট আর এই হয়েছে 17.5 এই হয়ে গেল 17 তো এতিয়া আমার মারি আর এজন টপার হয়েছে লং জাম্পর টপার এখন ফিল্ডর তো মারি দিলে প্রায় 19 ওচরাচি মানে 18 ফুটে মারিলে আর তো কমান্ডোর কারণে তার ভাল প্র্যাকটিস হয়ে আছে আর আই আছে এটা তো এজনে মারিলে প্রায় 20 ফুট তো এই অকন আগৰ পৰা মাইলে প্ৰায় 18 ফুট কেনসেল ও মাই গড 20 ফুট মাইলে এইটো তো আৰু এজন আছে এখন ফিল্ডৰ টপাৰ ই প্ৰায় 20 ফুট 20.5 ফুট তেনেকৈ মাৰে বিস্পুত কাটাং বিস্পুত মারিছে কবরা কমান্ডো আমার কবরা কমান্ডো লভার তো এবার আইছে আমার এখন ফিল্ডর টপার রিসিলো ই পাই 20 ফুট 21 ফুট মারে তো দেখিলে এটু 20 ফুট 20 ফুট মারিলে এটু সিনটো আসলে প্রথমর তো এই 17.5 আর আগর তো 18 তো তার সিনটো হয়েছে এইটু প্রায় 20 ফুট মারিছে তো কমান্ডোর কারণে ডাইরেক্ট এক্সিলেন্ট হয়ে আছে ইয়ার তো পাশে দি মারি আছে লং জাম্প আর আজির ভিডিওটো ইমানে তো মই যিমানটো পাৰো দেখাবলৈ চেষ্টা কৰিলো মানে আমার যিসকল কমান্ডোর বন্ধু বান্ধবীয়ে কষ্ট কৰি আছে মানে বহুত কষ্ট কৰি আছে দিনক ৰাতি কৰি আছে ৰাতি দিন কৰি দৌৰি কষ্ট কৰি আছে এইখিনি বন্ধু বান্ধৱ যিমান কষ্ট কৰি আছে তো দেখাবলৈ যিমানটো পাৰো চেষ্টা কৰিলো তো আজির ভিডিওটো যদি ভাল লাগিল তেতিয়া লাইক এটা মাৰি দিব আর ভাল এটা কমেন্ট কৰি দিব তেতিয়া ভিডিও বনাবলৈ বহুত উৎসাহ পাও তো আর শেয়ার করে দিব আর চ্যানেলটো সাবস্ক্রাইব করে লব এনে ধরনের ভিডিও পাবলে তো আজিলৈ আইছো আর পুনৰ এটা নতুন ভিডিও লগ পাম তো আজিলৈ আইছো বাই বাই।